গুৱাহাটীত এজন যুৱকৰ ৰহস্যজনক মৃত্যু অত্যাধিক ড্ৰাগছ সেৱনৰ বাবে যুৱকজনৰ মৃত্যু হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে আৰু লগতে হত্যা কৰাৰো সন্দেহ প্ৰকাশ কৰা হৈছে ডিব্ৰুগড় দক্ষিণ আমোলাপট্টিৰ ৱজিদ আলী পথৰ এটা তিনি মহলীয়া ঘৰৰ ভাড়ালৈ দিয়া এটা কোঠাত আদিত্য ফুকন নামৰ ঊনৈশ বছৰীয়া যুৱক এজন অচেতন অৱস্থাত উদ্ধাৰ কৰাৰ পাছত আৰু বিশেষকৈ তেওঁ মৃত্যু খাপতি লোৱা বুলি কোৱাৰ পিছত এয়া এটা হত্যাকাণ্ড বুলি আখ্যা দিলে যুৱকজনৰ পিতৃয়ে আৰক্ষী ঘটনা সন্দৰ্ভত দুজন যুৱকক গ্ৰেপ্তাৰ কৰিছে মান বজাত ইয়াৰ ওচৰৰ চুবুৰীয়াসকলে মোক আহি পেলাই ইনফৰ্ম কৰিলে যে আপোনালোকৰ ঘৰত মানে এনেকুৱা ধৰণৰ এটা ঘটনা হৈছে তাৰপিছতেহে আমি গম পালোঁ তাৰপৰা গৈ পেলাই তেওঁলোকৰ ফেমিলি মানুহ আহিলে ল'ৰাজনৰ দেউতাক আহিলে আহি পেলাই আৰু তেখেতে আমাক ক'লে যে এনেকুৱা তেওঁ ল'ৰাটো কিবা এটা ঢুকালে তেতিয়া আমি গম পালোঁ যে মোৰ ইয়াতে আহিছে তেখেত মোৰ ৰেণ্টত থকা নহয় মোৰ ৰেণ্টত থকা ল'ৰাজনৰ লগতহে আহিছিলে যিজন ঢুকালে আদিত্য বুলি কৈছে যিজন ঢুকালে তাৰপিছতে আমি গম পালোঁ তাৰপৰা তেওঁলোকৰ দেউতাকহঁত আহিলে ৰাতি আহি পেলাই আমাক জনালে যে এনেকুৱা এনেকুৱা ঘটনা সেই তেতিয়াহে আমি গোটেই ঘটনাখিনি গম পালোঁ যে ল'ৰাজন মানে ছিৰিয়াছ কণ্ডিশ্যনত মোৰ ঘৰৰ পৰা লৈ গৈছে বাট তেওঁলোকে নিয়াৰ সময়ত আমাক একো জনোৱা নাছিলে যে গাড়ী আছে বাট তেওঁলোকে আমাক জনোৱা নাই জনোৱাহেঁতেন হয়তো আমি হেল্প কৰিলোঁহেঁতেন কাৰণ কৰিমেই এজ এ হোনাৰ বাট আমাক জনোৱা নাই।